গাইজ, কি খবৰ? কি কৰি আছে? আশা কৰোঁ সকলোৰে ভাল আৰু আমিও ঠিকে আছোঁ। আৰু আজি আমি এতিয়া আছোঁ শেখ চিলি মকবৰা, ইয়াতে আছে কুৰুক্ষেত্ৰত। ছ' এতিয়া ইয়াতে আহিছোঁ আৰু এইটো আজি আমাৰ লাষ্ট পইণ্ট। আমি এদিনৰ কাৰণে আহিছিলোঁ, ছ' এদিনত যিমানখিনি কভাৰ হয় সেইখিনিয়ে চাইছোঁ আৰু মেইন পইণ্টখিনি। ছ' এতিয়া এইটো লাষ্ট পইণ্ট হয় আৰু আপোনালোককো অকণমান দেখাবলৈ চেষ্টা কৰিম। আৰু এয়া মকবৰাৰ ভিতৰত এণ্টাৰ কৰিছোঁ আমি। ছ' মই ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। ছ' মই দীপ্তি, আপোনালোক সকলোকে আমাৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ৱেলকাম বেক টু আৱাৰ চেনেল মিষ্টাৰ এণ্ড মিছেছ ডেকা। আৰু আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। তেনেহ'লে ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। শেখ চিলি মকবৰাটো আচলতে বনোৱা হৈছিলে শেখ চিলিৰ নামত। আৰু শেখ চিলি এজন চুফি স্কলাৰ আছিলে বা টিচাৰ আছিলে বা এজন বুদ্ধিমান ব্যক্তি আছিলে সেই সময়ত। আৰু মোগল সাম্ৰাজ্যৰ ৰাজত্বকালত তেওঁক খুবেই সন্মান দিয়া হৈছিলে আৰু তেওঁৰ নামতে এই মকবৰাটো 1650 চনত শ্বাহজাহানৰ ডাঙৰ পুত্ৰই এইটো বনাইছিলে। আৰু খুবেই এটা ধুনীয়া মনুমেণ্ট আৰু চাৰিওফালে গাৰ্ডেন আছে। খুব ধুনীয়াকৈ আপোনালোকে টাইম স্পেণ্ড কৰিব পাৰে যদি সময় হাতত লৈ আহে। আমাৰ হাতত টাইম বহুত কম আছে যিহেতু আমি ৰিটাৰ্ণ হ'ব লাগিব, সেইকাৰণে আমি অকণমানহে চাইছোঁ বা দৌৰাদৌৰিকৈ মানে চোৱাৰ নিচিনা হৈছে। আমি ইমান টাইম দিব পৰা নাই কাৰণ আমি ৰিটাৰ্ণ হ'ব লাগিব। কিন্তু তথাপিও আপোনালোকক এই ধুনীয়া মনুমেণ্টটোৰ সৌন্দৰ্যৰ লগতে চাৰিওফালৰ যিটো পৰিৱেশ সেইটো অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ। খুবেই ধুনীয়া এটা মনুমেণ্ট, গতিকে কুৰুক্ষেত্ৰত আহিলে আপোনালোকে এইটো নিশ্চয় ভিজিট কৰিব। আৰু এইটো আছে কুৰুক্ষেত্ৰৰ থানেশ্বৰ নামৰ ঠাইখিনিত। গতিকে অকণমান আপোনালোকক দেখাই দিছোঁ, কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব। আপোনালোকক অকণমান দেখুৱালোঁ, আমি তললৈ নগ'লোৱে, দেৰি হৈছে যিহেতু আমি ৰিটাৰ্ণ হ'ব লাগিব আজি, গতিকে অকণমানে দেখুৱালোঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাব। যদিহে ভাল লাগিল তেনেহ'লে কি কৰিব লাগে জানে, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু যিসকল নতুন আলহী আছে তেওঁলোকে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে আজিলৈ ইমানেই। থেংক ইউ ছ' মাছ, বাই বাই, টেক কেয়াৰ, লাভ ইউ অল।
tonight.